57 ঘণ্টাৰ পাছত অবিনাশ সরকারৰ মৃতদেহ উদ্ধাৰ। বৃহস্পতিবাৰে নিশা 8:30 বজাত জ্যোতি নগৰৰ কালী মন্দিৰৰ কাষৰ উন্মুক্ত নলাত নিখোজ হৈছিল অবিনাশ। দেওবাৰে পুৱা 9 বজাত ৰাজগড়ৰ 6 নং উপপথৰ নলাত উদ্ধাৰ হ'ল মৃতদেহ। তিনিদিনে হাতত ৰোড মেপ লৈ বিজ্ঞানসন্মতভাৱে অবিনাশ সরকারক বিচাৰি থকাৰ কথা নিউজ 18 অসম নর্থ ইষ্টক জনালে গুৱাহাটী পৌর নিগমৰ এগৰাকী ইঞ্জিনিয়াৰে। আমি ঘটনাটো ঘটাৰ দিনাৰ পৰা আমি এটা ৰোড মেপ আমি হেৰি কৰিছিলোঁ, বনাই লৈছিলোঁ। ৱাটাৰৱেটো কেনি আহিব পাৰে, কেনেকৈ আহে আমি এটা মেপ বনাই লৈছিলোঁ। সেই হিচাপত যি জেগাতে ঘটনাটো ঘটিছে সেই চ'ৰ্চৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ। আমি দুদিন ধৰি আমি অপাৰেশ্যন কৰিলোঁ। কৰি পেলাই কালি ৰাতি 8 বজালৈকে আমাৰ এই অপূৰ্ব চিহ্না পথলৈকে আমি অপাৰেশ্যন কৰিলোঁ। তালৈকে যেতিয়া ছাকচেছ নহ'লোঁ, আমাৰ সন্দেহ হ'ল যে অনিল নগৰ চাম্পৰ ভিতৰতে এই আণ্ডাৰগ্ৰাউণ্ড ডিনটোতে থাকিব পাৰে। আজি ৰাতিপুৱা আমি ৰাতিপুৱা 6 বজাৰ পৰা আমি অপাৰেশ্যন কৰিলোঁ। কৰি পেলাই দেখিছোঁ 1 মিটাৰ অহাৰ পিছতে আমি ছাকচেছ। জ্যোতি নগৰৰ কালী মন্দিৰৰ পৰা ৰাজগড়লৈ 5 কিলোমিটাৰৰ ব্যৱধান। জ্যোতি নগৰৰ উন্মুক্ত নলাত লগ লাগিছে গভৰ্ণমেণ্টৰ প্ৰেছৰ সন্মুখৰ নলাত। গভৰ্ণমেণ্টৰ প্ৰেছৰ পৰা মণিৰাম দেৱান পথৰ বিপৰীত দিশে থকা এটা কালভাৰ্টত সংযোগ হৈছে নলাটো। সেই কালভাৰ্টৰে ৰাজগড়ৰ নলালৈ উটি আহিল অবিনাশ সরকারৰ নিথৰ শৰীৰ। সেই কালভাৰ্টৰে চানমাৰী উৰণ সেতুৰ তলৰ ৰেলৰ নলালৈ গৈ আহে মণিৰাম দেৱান পথৰ পানী। তাৰ পৰা ৰাজগড় হৈ পোনে পোনে ভৰলুত সংযোগ হৈছে প্ৰায় 15 ফুট বহল আৰু 6 ফুট দ নলাটো। একচুৱেলি এইটো এটা অকাল্পনিক ঘটনা। ইমান দূৰত আহি যোৱা জ্যোতি নগৰত কেছটো হৈছে, তাৰপিছত আহি ইয়াত আহি বিচাৰি পোৱাটো একচুৱেলি দুখৰ মাজত এটা সুখৰো খবৰ। গতিকে পাইছে যে তাকে ধন্যবাদ দিছোঁ গোটেই টীমটোকে, কিন্তু এইটো একচুৱেলি বহুত দুখ লগা বিষয়। বৃহস্পতিবাৰে নিশা জ্যোতি নগৰৰ কালী মন্দিৰত নিখোজ হোৱা অবিনাশক ঘটনাস্থলীৰ পৰা বিচৰাৰ কাম আৰম্ভ কৰিছিল উদ্ধাৰকাৰী দলে। তেনে নকৰি অনিল নগৰৰ ভৰলুৰ পাৰৰ পৰা বিপৰীতমুখী অভিযান আৰম্ভ কৰা হ'লে হয়তো শুকুৰবাৰ কিংবা শনিবাৰে উদ্ধাৰ কৰিব পৰা গ'লহেঁতেন অবিনাশ সরকারক। প্ৰিয়ব্ৰত গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।